Hello YouTube, মোৰ নাম বিপুল ৰংথুলু and I am scat addict inspired by Ricardo Lino. গুৱাহাটীৰ ওচৰত এখন ধুনীয়া গাঁও। So ক'ত আছে এইখন ঠাই? So গুৱাহাটীৰ 90% মানুহে এইটো ঠাই গম নাপায় ক'ত আছে। আৰু আপুনি যদি ইউটিউবত সাৰ্চ কৰে তাতে আপোনালোকে কমেও 5-6টা ভিডিঅ' পাব, বেছি নাপায়। আৰু বৰ্তমান মই ক'ত আছো আপোনালোকে গম পাইছে যদি আপুনি মোৰ প্ৰথম ভিডিঅ' চাইছে য'ত মোৰ আছিল মেগাজিন গৈছিলোঁ হণ্টেড হাউচ বুলি। চ' তাত গৈছিলোঁ। চ' সেইটো মন্দিৰটো হয় য'ত ইয়াত দেখাইছিলোঁ মই যে হাতী ইয়াতে আহে আৰু এইটো জায়গাত বহুত হাতী আহে। এইখিনি দেখিছে আপোনালোকে বেন হৈ গৈছে, ইয়াত হাতীয়ে খুন্দিয়াইছিল আৰু এতিয়া অলপ মন্দিৰটো ঠিক কৰিছে। ইয়াতে বেন হৈ আছিল যিটো লোহাটো আছিল আৰু এতিয়া ইয়াত পকি কৰি দিছে। চ' আপোনালোকে যদি মোৰ চেনেল নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব, কাৰণ মই এনেকুৱা ঠাইবোৰত যাই থাকোঁ। চ' প্ৰকৃতিপ্ৰেমীসকলে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি দিব। চ' আৰু এতিয়া ভিডিঅ'টো অলপ পষ্ট কৰোঁ। চ' মই আগৰ ভিডিঅ'ত কৈছিলোঁ যে এইফালে যাওঁ গড়ভঙা, আমি নাযাওঁ গড়ভঙাত, আমি যাম এইফালে। কিন্তু আজি আমি যাম এইফালে, যোনফালে গড়ভঙা যায় সেইফালে যাম। আৰু এইখন ঠাইলৈ আহোঁতে বহুত সাৱধানে আহিব, যিহেতু মই আগতে কৈছিলোঁ যে বহুত হাতী আছে এইফালে। আৰু ইয়ালৈ অহাৰ বেষ্ট দিন হ'ল ছানডে, কাৰণ ছানডে ইয়াতে মাৰ্কেট বহে লখৰাত আৰু ইয়াতে গড়ভঙাৰ পৰা বহুতে মানুহ অহা যোৱা কৰি থাকে। চ' ছানডে দিনটো বেষ্ট হয় ইয়াতে অহাৰ কাৰণে। আৰু অহাকালি হলিতেও বহুত মানুহে লখৰাৰ পৰা সেইফালে ফুৰিবলৈ যায়। চ' আপুনি হলিৰ দিনা আহিব পাৰে আৰু ৰাস্তা বহুত দীঘলীয়া হয়, আমাৰ 1 ঘণ্টামান লাগিব। চ' আমি অলপ ভিডিঅ'টো স্কিপ কৰিছোঁ। চ' এতিয়া আমি গড়ভঙা পালোঁ আৰু আমি এতিয়া নৰখোঁ, এতিয়া চিধা যাম। চ' গড়ভঙা পাৰ হৈ আমি আৰু এখন গাঁও পাইছোঁ। এই গাঁওখনৰ নাম হৈছে জালুকপাহাম আৰু এখন স্কুল, জালুকপাহামৰ স্কুল, জালুকপাহাম প্ৰাথমিক বিদ্যালয়। আৰু আমাৰ ৰাস্তাৰ অৱস্থা ইমানেই বেয়া, আমাৰ চুলি পকি গৈছে, এবাৰ চুলি চাব পাৰে। আমাৰ ভৰিৰ অৱস্থা এইবোৰ। আৰু তোৰ কি অৱস্থা? গোটেই বগা পেণ্ট কলা পেণ্ট বগা হৈ গৈছে। আৰু বেছি নাই, আৰু 3 কিলোমিটাৰ ইয়াৰ পৰা। চ' যাওঁ এতিয়া। ইফালে ৰাস্তাবোৰ এতিয়াও কনষ্ট্ৰাকশ্যন চলি আছে। চ' আগতে এই ৰাস্তাৰ অৱস্থা বহুতো বেয়া আছিল, আপোনালোকে চাব পাৰে। এইটো মোৰ দেখাই দিছোঁ লাষ্ট ইয়াৰ যেতিয়া মই আহিছিলোঁ তেতিয়া এনেকুৱা আছিল। চ' আপুনি যদি ইয়াত আহিম ভাবিছে তেন্তে ফুল হেলমেট পিন্ধি ল'ব, কাৰণ যদি হাফ হেলমেট বা উইদাউট হেলমেট আহে তেন্তে ধূলি পেলাই আপোনাৰ অৱস্থা বেয়া হৈ যাব। চ' আপোনালোকে দেখিছে মোৰ দাঢ়ি পকি গৈছে ধূলিত। আৰু নাহৰপাহাম যোৱাৰ ৰাস্তাতে এখন ধুনীয়া ভিউ পইণ্ট এটা পাইছোঁ, আপোনালোকে চাই লওক। এইটো বহুত ধুনীয়া ভিউ পইণ্ট, ৱাটাৰফল। ইয়াত আপোনালোকে গা ধুব পাৰে। গুৱাহাটীৰ ওচৰত এনেকুৱা ধুনীয়া ঠাই ক'ত দেখিব? চ' আৰু তললৈ যাই দেখাই আছোঁ। এইবোৰত আপোনালোকে ইয়াতে বহি লৈ গা ধুব পাৰে। আৰু সেইবোৰ আপুনি দেখিছে পাৰ্কৰ দৰে বনাই দিছে বহা চকী। এইবিলাক ৰেষ্ট কৰা ঠাই, যাতে এনেকুৱা পৰিৱেশত আৰামছে আপুনি বহি এই ৱাটাৰফল এনজয় ল'ব পাৰে। আৰু এইটো দলং। চ' বেছি দেৰি নকৰোঁ, আমাৰ দেৰি হৈছে। কেনেকুৱা লাগিছে? বহুত বঢ়িয়া। তলত বহা জেগা আছে, বহিব পাৰোঁ। কিন্তু এতিয়া নবহোঁ, আমি তালৈ যাওঁ। আৰু মানে মেইন পইণ্ট আছে আগত, অলপ আগত।
হয় কষ্টৰ ফল মিঠা চ' আমি ইমান কষ্ট কৰি আহিছোঁ দাঢ়ি চুলি পকাই আহিছোঁ তাৰপিছত আমি আহি পাইছোঁ এইখন ঠাইলৈ বহুত ধুনীয়া ঠাই আৰু এতিয়া আমি সেইটো ক্ৰছ কৰিব লাগিব কেনেকুৱা লাগিছে বহুত বঢ়িয়া ৰাস্তাবোৰ বেয়া থাকে বৰ ঠিক হয় জাগাটো বহুত ধুনীয়া এনেকুৱা কোনে দেখাব বিপুলদাই দেখাব আৰু কোনে দেখাব চ' মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব এনেকুৱা ঠাই আপুনি দেখা পাই থাকিব মোৰ চেনেলত এনেকুৱা জাগাবোৰ ইয়াতে আহিলে আপুনি এক্সট্ৰা কাপোৰ লৈ আনিব কাৰণ ইয়াতে আহিলেতো সকলোৰে গা ধুব মন যাব তো গা ধুব পাৰে ইয়াতে আহি বহুত ধুনীয়া ঠাই আৰু বহুত শান্তিপূৰ্ণ ঠাই একদম গুৱাহাটীৰ ওচৰত এনেকুৱা ধুনীয়া ঠাই আৰু বহুত ধুনীয়া গাঁও ইয়াৰ মানুহবোৰো বহুত ভাল হয় ইয়াতে এইটো আগত আছে ক্লিফ জাম্প কৰিব পাৰে তাৰ পৰা যদি আপুনি সাঁতুৰিব পাৰে তাৰ পৰা আমি জাম্প কৰি তলত নামিব পাৰে চ' যোনে ডাইভিং কৰি সিহঁতৰ কাৰণে ভাল হ'ব তাৰ পৰা জাম্প মাৰিব চ' এনেকুৱা আমি ইয়াতে অলপ ফান কৰিলোঁ অলপ টাইম স্পেণ্ড কৰিলোঁ আৰু এতিয়া আমি ইয়াৰ পৰা উভতি যাওঁ চ' আমি নাহৰপাহাম পৰা আহিলোঁ আৰু এতিয়া ইয়াতে সোমাইছোঁ যিটো প্ৰথমতে ৱাটাৰফল পাইছিলোঁ ইয়াতে আকৌ এবাৰ আহিছোঁ ইয়াতে অলপ ভালকৈ গা ধুওঁ প্ৰণৱ গা ধুই আছে ময়ো গা ধুওঁ এতিয়া এনেকুৱা ঠাইৰ ক'ত পাব গুৱাহাটীত একদম গুৱাহাটীৰ ওচৰত গৰমৰ দিন আহি আছে যাতে আহিব পাৰে গৰমৰ দিনত ঠাণ্ডা পানী চ' মই এটা প্লেলিষ্ট বনাই আছোঁ যে গৰমৰ দিনত ক'তো যাব পাৰে চ' এইটো প্ৰথম ঠাই হ'ল আৰু বেলেগ ঠাই এক্সপ্ল'ৰ কৰিম পিছলৈ য'ত আপুনি গৰমৰ দিনত যাব পাৰিব গা ধুব পাৰিব আজি এইখিনিয়ে এতিয়া আমি ইয়াৰ পৰা ৰিটাৰ্ণ যাম লগ পাম নেক্সট থাৰ্ছডে টিল দেন গুড বাই